এই কঁঠালও মুচি লৈছোঁ শ্বুটিং কৰিবলৈ আহি। কঁঠালৰ মুচিয়ে এসাঁজ খাম শান্তিৰে। কি কৰা আজি? হা, মই আকৌ ধুনীয়াকৈ বনাব জানো, জানো নাই? জানো, বনাব লাগে। অঁ, মাংস টাইপেই বনাই কিবা হিন্দুৰ মাংস বুলি কয় আৰু, ভেজ মাংস। বেংগলীয়ে বৰ বেছি ধুনীয়া, হাৰ্ডি নাইকিয়া মাংস, ভেজ মাংস বুলি কয়। মজাকৈ খাম, বনাম মই, আমি খাম। ৰজা আনে শ্বুটিং য'ত হৈ আছে, কলিক চবেই দেখাই দিয়ে। চুৰ কৰি আনিছে, চুৰ কৰি, চুৰ কৰি। বনাম বাৰু মই, আমাৰ গাত পাপ নালাগে কিন্তু, কাৰণ ৰত্নাকৰ চুৰ চুৰ কৰোঁতে এই তাৰ গাত লাগিছে, গিৰিখনি ঘৰত লগা নাছিলে, ল'ৰা ছোৱালী গাত লগা নাছিলে, সেইটো কাৰণে এই যুধিষ্ঠি মৰি গ'ল, তাৰপিছত দায়িত্বটো গোটেই পল্লৱবাক দি গ'ল যে যুধিষ্ঠি মই মৰি গ'লোঁ, গোটেই দেশখন তোমাক দিলোঁ, তুমি ভালকৈ চলাবা। এইজনে যুধিষ্ঠিৰ পিছত এইজনে ফ্ৰেছনেছটো নাই, আগৰ ফ্ৰেছনেছটো নাই।